মনত অযুথ সপোন, সপোন খেদি ফুৰিছে এটি কিশোৰে। পেলি হোৱাৰ মন দুধ নৈৰ পৰশৰ, সপোন খেদি খেদি পৰশ পৰো যাব ওলাইছে থাইলেণ্ডলৈ। খেলিব ইচ্ছা আছিল থাইলেণ্ডত, দিল্লীত ছিলেকশ্যন হৈ কিনে এতিয়া খেলিবলৈ যাম থাইলেণ্ডত। বহুত ভাল লাগিছে থাইলেণ্ড। 20 মে দুধনৈ বালাচাৰাৰ পৰশ বড়ো আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ ফুটবলৰ প্ৰশিক্ষণ গ্ৰহণ কৰিবলৈ যাব থাইলেণ্ডলৈ। দুধনৈ ছেণ্ট পিটাৰ্ছ নেশ্যনেল একাডেমীৰ অষ্টম শ্ৰেণীৰ ছাত্ৰ পৰশ 2017 চনত দিল্লী ইউনাইটেড FC প্ৰশিক্ষণৰ বাবে গৈছিল দিল্লীলৈ। তাতেই বেংককৰ প্ৰশিক্ষকে দুধনৈৰ কিশোৰ পৰশৰ ভৰিৰ যাদু দেখি 3 মাহ প্ৰশিক্ষণৰ বাবে নিমন্ত্ৰণ জনালে বেংককলৈ। জিলা পৰ্যায়ৰ ফুটবল টুৰ্ণামেণ্টত অংশগ্ৰহণ কৰি সুনাম কঢ়িয়াবলৈ সক্ষম হোৱা পৰশ বড়ো থাইলেণ্ডৰ বেংককলৈ আমন্ত্ৰণ পোৱাৰ খবৰে আনন্দিত কৰি তুলিছে পৰিয়ালৰ লগতে দুধনৈবাসীক। কিন্তু এই আনন্দ উল্লাসৰ মাজতে চিন্তিত হৈ পৰিছে পৰশৰ পিতৃ। বেংককলৈ যাবলৈ প্ৰয়োজনীয় অৰ্থৰ অভাৱ। তোমালোকে আমি যিমানখিনি পাৰোঁ কৰিলোঁ, কিন্তু এতিয়া আমি এটা আশা কৰোঁ যে ল'ৰাটোৰ ভৱিষ্যতৰ কাৰণে বা তেওঁৰ জীৱনটোৰ উন্নতিৰ কাৰণে যদি চৰকাৰৰ ফালৰ পৰা কিবা যদি সহায় সহযোগ পাওঁ, আৰু লগতে যদি কোনোবা সদাশয় লোক যদি আছে, তেওঁলোকে যদি ইচ্ছা কৰে, মন কৰে ল'ৰাটোৰ ভৱিষ্যতক লৈ চাই, গতিকে তেওঁলোকৰ সহায় সহযোগক লৈ আমি বাট চাইছোঁ এতিয়া। অসমৰ উদীয়মান খেলুৱৈ পৰশক প্ৰয়োজন এতিয়া সহায়ৰ। চৰকাৰ তথা সুহৃদয় লোকে সহায় কৰক পৰশক। আপোনালোকৰ সহায়ৰ অবিহনে হয়তো পৰশৰ সপোনে বাস্তৱত ৰূপ নাপাব। দুধনৈৰ পৰা অৰূপ নাথ, News 18, অসম নৰ্থ ইষ্ট।